শেহতীয়াকৈ গঠন হোৱা প্ৰদেশ কংগ্ৰেছ কমিটিৰ পৰা পদত্যাগ কৰিছে তেলেংগানাৰ 12 নেতাই। সোমবাৰে পুৱাই সংঘটিত হোৱা এই উন্নয়নৰ প্ৰতিক্ৰিয়াত প্ৰব্ৰজিত নেতাক দলৰ জ্যেষ্ঠ আনুগত্যবাদীসকলৰ আগত পদ প্ৰদান কৰাৰ প্ৰতিক্ৰিয়া বুলি অভিযোগ উঠিছে। ইয়াৰ ফলত তেলেংগানা দলৰ নেতাসকলৰ মাজত আভ্যন্তৰীণ সংঘৰ্ষৰ সৃষ্টি হৈছে। পদত্যাগ পত্ৰত নেতাসকলে দাবী কৰে যে মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৱে ৰাজ্যত একনায়কত্ববাদী শাসন চলাইছিল। তেওঁলোকে লগতে কয় যে কেচিয়াৰক সিংহাসনৰ পৰা নমাই আনিবলৈ শক্তিশালী সংগ্ৰামৰ প্ৰয়োজন। পদত্যাগ কৰা সদস্যসকলৰ ভিতৰত তেলেংগানাৰ বিধায়ক শিকাৰ্থাও আছে। লগতে পত্ৰখনত উল্লেখ কৰে যে লোকসভাৰ সাংসদ উত্তম কুমাৰ ৰেড্ডীয়ে অভিযোগ কৰিছিল যে PCCৰ নতুন সদস্যসকলৰ 50%তকৈও অধিক নেতাও যিয়ে শেহতীয়াকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৰ নেতৃত্বত তেলেগু দেশম পাৰ্টীৰ পৰা দলটোত যোগদান কৰা নেতা। ইয়াৰ ফলত যোৱা 6 ধৰি কংগ্ৰেছৰ হৈ কাম কৰা নেতাসকল হতাশ হোৱা বুলিও পত্ৰখনত উল্লেখ কৰে। নিউজ ডেস্ক RR News।